नमस्कार रिंजुमणिज किचन ले मैं पुनर्बार आपनालोक सकलके स्वागत जनाइछो। आजि मैं आपनालोकर कारणे बेसनर बर्फी रेसिपी टालो हिसु अलग बेलेक कोइ बनाइछो। एइदरे बनाले खाबले बिराटे टेस्टी होय। आपनालोके जि सकले एतियालोके एइदरे बेसनर बर्फी बनुवा नाय बा बनाय साबो पारिबो रेसिपीटु हेखर लेके चाइ जाबो। तेने होला हकसुन देइ नकय रेसिपीटु माजलै जाउ। बेसनर बर्फी बनाबर कारणे मैं प्रथमते बेसनखिनि भालकै सारि लम। इया मैं एका बेसन दिसु, इयाते ढालि दिसु, লগতে আৰু আধা কাপ বেচন দি দিছোঁ। মুঠতে মই ডেৰ কাপ বেচন লৈছোঁ। এতিয়া মই বেচনখিনি ভালকৈ চালি ল'ম। এইদৰে সকলোখিনি বেচন ভালকৈ চালি ল'ব। এয়া চাওক, মই বেচনখিনি ভালকৈ চালি ল'লোঁ। এইদৰে ভালকৈ চালি ল'ব বেচনখিনি। এতিয়া মই এটা কেক টিন লৈছোঁ। আপোনালোকে কেক টিনৰ সলনি এখন প্লেটো ল'ব পাৰে। এতিয়া মই ইয়াত ৰিফাইন অইল সানি দিছোঁ। যেতিয়া বেচনৰ বৰফিখিনি ভালকৈ সিজিব তেতিয়া ইয়াত লাহেকৈ সকলোখিনি ঢালি দিয়া হ'ব। সেইকাৰণে আগতীয়াকৈ ইয়াত তেল সানি লৈছোঁ। এইদৰে আপোনালোকে বাটি বা প্লেটত আগতীয়াকৈ তেল সানি ল'ব, তেতিয়া লাগি নধৰে। এতিয়া মই এইটো চাইজতে বকা কাগজখন কাটি লৈছিলোঁ, ইয়াতে দি দিছোঁ। ইয়াতো অকণমান তেল সানি ল'ম। এয়া চাওক, ৰিফাইন অইল এইদৰে সানি ল'লোঁ। লগতে কাজু বাদাম কেইটামান আৰু চেৰি কেইটামান মই এইদৰে সৰু সৰুকৈ কাটি লৈছিলোঁ, ইয়াতে দি দিছোঁ। আপোনালোকে ইচ্ছা কৰিলে নিদিয়াকৈও বৰফি কেইডোখৰ বনাব পাৰে, কিন্তু দিলে খাবলৈ বিৰাটেই টেষ্টি হয় আৰু দেখিবলৈ খুবেই ধুনীয়া হয়। মই কাজু বাদাম আৰু চেৰিখিনি কেক টিনটোৰ তলতে দি দিছোঁ। আপোনালোকে ইচ্ছা কৰিলে বেচনখিনি ঢলাৰ পাছতো তাৰ ওপৰতো কাজু বাদামখিনি দিব পাৰে। এয়া চাওক, মই এইদৰে দি ল'লোঁ। এতিয়া মই গেছত কেৰাহী এখন পাতি দিছোঁ। লগতে ডাঙৰ চামুচেৰে তিনি এচামুচ মই ঘিউ দিছোঁ। গেছৰ ফ্লেমটো মই ল'ত ৰাখিছোঁ। এতিয়া মই ঘিউখিনি অকণমান গলিবলৈ দিম। এতিয়া মই চালি ৰখা বেচনখিনি ইয়াতে ঢালি দিছোঁ। এতিয়া মই হেতাখনেৰে সকলোখিনি ভালকৈ লৰাই থাকিম। এইদৰে ভালকৈ লৰাই থাকিব। এইদৰে 10 মিনিটমান সময় বেচনখিনি ভালকৈ মিক্স কৰি এইদৰে লৰাই থাকিব। গেছৰ ফ্লেমটো ল'ত ৰাখিব। এয়া চাওক, এইদৰে অকণমান শুকান যেন দেখিছে। এতিয়া মই আৰু এচামুচ ইয়াতে ঘিউ দি দিম। এয়া চাওক, ডাঙৰ চামুচে আৰু এচামুচ মই ঘিউ দি দিছোঁ। আপোনালোকে যদি ঘিউ কম যেন দেখে তেতিয়া আৰু এচামুচ দি দিব পাৰে। মই মুঠতে 4 চামুচ ঘিউ দিছোঁ ডাঙৰ চামুচেৰে। এইদৰে মই সকলোখিনি ভালকৈ মিক্স কৰি এইদৰে লৰাই আছোঁ। এইদৰে লৰাই থাকিব। প্ৰথমে শুকান যেন দেখিব, কিন্তু পাছলৈ শুকান নহয়। যেতিয়ালৈকে বেচনখিনি অকণমান তেলেতীয়া নহয় তেতিয়ালৈকে ভাজিয়ে থাকিব। মই 20 মিনিটমান সময় এইদৰে ভাজি আছোঁ। গেছৰ ফ্লেমটো ল'ত ৰাখিছোঁ। যেতিয়ালৈকে বেচনৰ কালাৰটো অকণমান ৰঙচুৱা নহয় তেতিয়ালৈকে মই এইদৰে ভাজিয়ে আছোঁ। এয়া চাওক, বেচনৰ কালাৰটো অকণমান ৰঙচুৱা হ'ল। এয়া দেখিছেনে, বেচনৰ কালাৰটো অকণমান ৰঙচুৱা হোৱাৰ পাছতে 1/4 ভাগ মই চুজি দিছোঁ। এইটো অপচনেল হয়, দিলেও দিব পাৰে, নিদিলেও কোনো কথা নাই। অকল বেচনেও বৰফি বনাব পাৰে। মই চুজি দি দিছোঁ। এতিয়া মই চুজিখিনি ভালকৈ মিক্স কৰি এইদৰে লৰাই আছোঁ। এইদৰে ভালকৈ লৰাই থাকিব। এয়া চাওক, চুজি আৰু বেচনখিনি এইদৰে লৰাই থকাৰ পাছতে ইয়াত মই ইলাচি কেইটামান খুন্দি ইয়াতে দি দিছোঁ। ইলাচি দিলে গোন্ধটো খুব ধুনীয়া হয় বৰফি কেইডোখৰ। এইদৰে মই ভালকৈ লৰাই আছোঁ। এইদৰে লৰাই থাকিব। এতিয়া মই ইয়াত 1/2 কাপ গুড়ি চেনি দিছোঁ। আপোনালোকে নিজৰ হিচাপত চেনিটো দিব। যদি মিঠা কমকৈ খায় তেতিয়া চেনিটো কমকৈ দিব। আপোনালোকে ইচ্ছা কৰিলে চেনিখিনি চুগাৰ চিৰাপ বনায়ো এইদৰে বেচনখিনি ঢালি দিব পাৰে, কিন্তু মই এইদৰে গুড়ি চেনি দি দিছোঁ। এতিয়া মই চেনিখিনি ভালকৈ মিক্স কৰি ল'ম। এইদৰে সকলোখিনি ভালকৈ মিক্স কৰিব। আপোনালোকে যদি বেচনৰ বৰফি সৰহকৈ বনায় তেতিয়া পৰিমাণবোৰ সৰহ হ'ব। এতিয়া মই ইয়াত 1/2 কাপতকৈ অকণমান কম পানী দি দিছোঁ। এইদৰে পানী দি দিব। এতিয়া মই সকলোখিনি ভালকৈ লৰাই আছোঁ। এইদৰে লৰাই থাকিব। গেছৰ ফ্লেমটো মই ল'ত ৰাখিছোঁ। এয়া চাওক, বেচনৰ বৰফি বনাব পৰাকৈ বেচনখিনি ভালকৈ সিজিলে। এতিয়া মই গেছৰ ফ্লেমটো অফ কৰি দিলোঁ। এতিয়া মই গৰমে গৰমে বেচনখিনি এইদৰে কেক টিনটো ঢালি দিছোঁ। এইদৰে ঢালি দিব। এইদৰে হেতাৰে মই এইদৰে সকলোখিনি সমান কৰি দিছোঁ। এইদৰে সমান কৰি দিব। এইদৰে হেতাখনৰ ওপৰ চাইডটো সমান কৰি দিব। এতিয়া মই ঠাণ্ডা হ'বলৈ ৰাখি থ'ম 1 ঘণ্টাৰ কাৰণে। আপোনালোকে পাৰিলে 4 ঘণ্টা ৰাখি থ'ব। 1 ঘণ্টাৰ পাছতে মই এইদৰে চুৰিৰে কাটি লৈছোঁ কিনাৰ চাইডটো।
বৰফিখিনি মই ঠাণ্ডা হ'বলৈ ফ্ৰিজত ৰখা নাই, মই এইদৰে ঠাণ্ডা হ'বলৈ দিছিলোঁ। আপোনালোকে পাৰিলে 4-5 ঘণ্টা এইদৰে ৰাখি থ'ব, তেতিয়া টান হ'ব। এতিয়া মই আপোনালোকক 1 ঘণ্টাৰ পাছতে দেখাইছোঁ। এয়া চাওক, খুব ধুনীয়াকৈ ওলাই আহিছে, দেখিছেনে? এতিয়া মই লাহেকৈ ছুৰিখনে এইদৰে কাটি লৈছোঁ। এইদৰে লাহেকৈ কাটি ল'ব। এয়া চাওক, মই এইদৰে কাটিছোঁ। আপোনালোকে নিজৰ মন পচন্দ অনুযায়ী বৰফিকেইডোখৰ কাটিব পাৰে। আপোনালোকে যিসকলে এতিয়ালৈকে এইদৰে বেচনৰ বৰফি বনোৱা নাই বা বনাই চাব পাৰিব, খাই কিন্তু বিৰাটেই ভাল পাব, খাবলৈ বিৰাটেই টেষ্টি হয়। এয়া চাওক, বেচনৰ বৰফি খাবলৈ ৰেডি হৈ গ'ল। আজি মোৰ ৰেচিপিটো চাই যদি ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। লগতে যিসকলে মোৰ চেনেলটো নতুনকৈ চাইছে, প্লিজ মোক ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো টিপি অল কৰি দিব, তেতিয়াহে মোৰ আহিবলগীয়া সকলোবোৰ ভিডিঅ' নটিফিকেশ্যন পাই থাকিব। ৰেচিপিটো শেষৰলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। তেনেহ'লে আজিলৈ আহিছোঁ, ধন্যবাদ।